নমস্কার বন্ধু সকল, আপনার স্বাগত জানাইছো আমার ইউটিউবের অন্য একটা ভিডিও। আমি আরম্ভ করব অন্য একটা অনুষ্ঠান ইউটিউব সুপতি। আজ ইউটিউব সুপতি অনুষ্ঠান আমাক সহযোগ করবেন আছে এজন বিশেষ ব্যক্তি, যিজনে কথাই নহয় গানেরে কয় যায় সকলো। তেহেতে কথা খুবই কম কয়, তেহেতে মানে বেশিকই গান গায়। গতি দেরি নকরি স্বাগতম জানাইছো আমার অতিকই মরমর কলাপা। নমস্কার কলাপা, আমার প্রথম তো প্রশ্ন হয়েছে যে কলাপা, আমি এটা অভিযোগ পাইছো যে আমার ইউটিউব দর্শকে জানিবলৈ দিছে কলাপা আপনার যে রুম, সেই রুমত রাতে অল্প গন্ধ মারে বলে কোয়া শুনেছো, মানে কিবা কিবি অল্প গন্ধাই বলে। মই শুৱা চাংতল শকুন্তলা পিতলৰ চহিৰা ৰাখিছো। পিতলৰ চহিৰাটোৰ পৰা গন্ধ ল'বলগীয়া কি আছে বাৰু? ৰাতি মাজে নিশা অ শকুন্তলা ভয় লাগে বাহিৰলৈ যাব নোৱাৰো। সেইটো কথা তাৰমানে ৰাতি বাহিৰত যাবলৈ পিছে কামটো ভিতৰতে কৰি দিয়ে নহয়। যি কি নহওক বাৰু, এনে ঘৰত বাৰু আপোনাৰ আহি বাই এইবিলাক কথা গম পাই গালি নিদিয়েনে? আয়ে বোলে লেতেৰা, বায়ে বোলে জধলা। জধলা লেতেৰা সব কয় মানে। পিছে আপুনি বাৰু ভয় নকৰেনে? যি ক'লেও কৈ থাকক অ শকুন্তলা, কারো কথা নুশুনো, কারো কথা না মানু মই। কথা হেইটো হে, আপুনি মানে ঘরের লোকাল জন মানে দাদা, কাকো ভয় নকরে মানে। কি নহক বারু, এটা কথা কোয়াকশন বারু, আপনার বয়স যথেষ্ট হনি হয়েছে, পিছে বিয়া বারু কিবা চিন্তা করেছে না? এজনী ছোৱালী ও ধুনিয়া দেখিলং, বিয়াখন পাতি লং, ও পাতি লং লাগি গল মোৰ। বাৰু মই মাজতে কথা এটা শুনিছিলোঁ বাৰু, যে আপুনি এজনী ছোৱালী ভাল পাইছিল, প্ৰেমত পৰিছিল মানে, তাৰপিছত মানে আপুনি ছোৱালীজনীক কিবা এটা কৈছিলে গানৰ আগত, মানে আপুনি কিবা এটা কৈছিলে ছোৱালীজনী, তাৰপিছত ছোৱালীজনী আপোনাক ব্ৰেকআপ দি দিলে, কি কৈছিলে বাৰু আপুনি? অ জানি ল'বি শুনি ল'বি, স্পীটাত স্কুটি পকালিত নচলাবি, কঁকাল বিষ লাগে বুলি ভয়। সেইটোহে কথা, স্কুটি স্পীডত চলাবই আৰু। যি কি নহওক বাৰু, এতিয়া আৰু এগৰাকীৰ লগত আপুনি ৰিলেশ্যনত থকা বুলি অলপ শুনা পাইছোঁ। যি কি নহওক বাৰু, আপোনাৰ মুখত আমি প্ৰায়ে শুনা পাওঁ কাৰ্বি আংলং শব্দটো, এই কাৰ্বি আংলং মানেনো কি? কাৰ্বি আংলং মানে হ'ল মোৰ শ্বশুৰ বাৰী। শ্বশুৰ বাৰী মানে, তাৰ পৰাই কাম খেলা কৰিম বুলি ভাবি থৈছে মানে। আপুনি বাৰু গৈছেনে সিহঁতৰ ঘৰলৈ আজিলৈকে? না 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 রে না রে, ভাড়া বেশি, হে হে ভাড়া বেশি। অঁ অঁ সেইটো কথা ন, সেইটো কথা। যি কি নহওক বাৰু, আজি যথেষ্ট ভাল লাগিছে আমাৰ এই অনুষ্ঠানটো, আপুনি অহাৰ বাবেও অনুষ্ঠানটো কিবা এটা জীপাল হৈ উঠিছে। আৰু দৰ্শকসকলকো অনুৰোধ জনাইছোঁ ভিডিঅ'টো লাইক কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি আমাক উৎসাহিত কৰিবলৈ। গতিকে দৰ্শক ৰাইজ, আপোনালোকে আমাক সহযোগ কৰি যাব। এতিয়া আমি আকৌ আহিছোঁ আমাৰ প্ৰশ্নৰ মাজলৈ। আপুনি যে মাজে মাজে লিং লাং বুলি কিবা এটা মেছেজ কৰি থাকে মাইকীবোৰলৈ, আপুনি প্ৰায় সেই লিং লাং মেছেজটো পঠিয়াই থাকে, সেই লিং লাং শব্দটোৰ মিনিং কি? লিং লাং মানে হ'ল তোৰে মোৰে চলি আছে মনে মনে প্ৰেম কাহিনী। কি কথা কলে আপুনি, এইবোৰ লোকৰ মাইকীবোৰৰ লগত আপুনি লিং লাং লগাই আছে, উঠক বুলি কৈছোঁ এই মেটটো ষ্টুডিঅ'ৰ পৰা উঠক, আপোনাক ইমান মৰমৰে ইয়ালৈ মাতিলোঁ আৰু আপুনি পৰৰ মাইকীবোৰৰ লগত সেই লিং লাং হে কৈ থাকে, যক বুলি কৈছোঁ ইয়াৰ পৰা যক।
গতিকে দৰ্শক ৰাইজ আজি আমাৰ অনুষ্ঠান ইমানতে সামৰিলোঁ। ধন্যবাদ।